নমস্কাৰ, মই নৱজিতে। এই মুহূৰ্তত মই এটা ভাল খবৰ দিব বিচাৰিছোঁ। খবৰটো হৈছে DHSৰ এক্সাম অহা 29 মে' তাৰিখে অনুষ্ঠিত হ'ব। গতিকে এইটো এটা ভাল খবৰ, আৰু লগতে এডমিট ডাউনলোড কৰিব পাৰিব আপোনালোকে 23 মে' তাৰিখে। আৰু ৱেবছাইট ইয়াত দিয়া আছে www.dme.assam.gov.in, সেই ৱেবছাইট আপোনালোকে ডাউনলোড কৰিব পাৰিব। লগতে আৰু দিছে ৱেবছাইট www.dhs.assam.gov.in, সেই ৱেবছাইট চাব পাৰিব আপোনালোকে। আৰু এটা ৱেবছাইট দিছে www.dhsfu.assam.gov.in, এইকেইটা ৱেবছাইট আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট। গতিকে বহুত ভাল খবৰ, যিহেতু এই আশাৰে বাচ্ছা আছিলে যিসকল প্ৰাৰ্থীয়ে DHSৰ এক্সামৰ কাৰণে, যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে 21 মে' বা 27 মে' তাৰিখে অনুষ্ঠিত হোৱাৰ কথা যিটো কৈছিলে, কিন্তু 21 মে' আৰু 27 মে' তাৰিখে নহ'লে 29 মে' তাৰিখে অনুষ্ঠিত হ'ব। এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত। আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল লাগিছে, লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰিব। ধন্যবাদ।